সকলকে মোৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছো আৰু সকলো অসমবাসীলৈ মোৰ ফালৰ পৰা ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিছো। আজি মই আছো আউনীআটী সত্ৰত। বহাগৰ প্ৰথম দিনা গোবিন্দ প্ৰভুৰ ওচৰত বন্তি এগছ জ্বলাই সেৱা ল'ম। বছৰটো যেন ভালে কুশলে থাকক। তো চাই থাকক, দেখুৱাই আছো আপোনালোকক আউনীআটী সত্ৰ পৰিৱেশ। সত্ৰ আহি পালোঁ দেই বন্ধুসকল, ইয়াতে লগ পাইছোঁ আমাৰ বন্ধু এই আম্বা। এই কালি নতুনকৈ ড্ৰেছ এটা আনিছে, ভাওনা এটা খুলিছে, এই ভাওনা চাওনা বিচাৰিব ইয়াকো। এই সত্ৰলৈ আহিছে সেৱা ল'বলৈ যে ভাওনাটো ভালকৈ চলে। আমিও আহিছোঁ আৰু অকল প্ৰভু ওচৰত সেৱা লওঁ, গোবিন্দ প্ৰভু ওচৰত বছৰটো ভালে কুশলে যাবলৈ। গতিকে চাই থাকক, দেখুৱাই আছোঁ আৰু কি কি হয়। সত্ৰ মূলত পালোঁহি, যাওঁ এতিয়া সত্ৰৰ ভিতৰত নামঘৰত সেৱা কৰোঁগৈ। বহুত মানুহ আহিছে আজি নামঘৰত, তাৰ দেখুৱাই আছোঁ। আজি বহুত মানুহ আহিছে গোবিন্দ মহাপ্ৰভুৰ ওচৰত সেৱা ল'বলৈ। আৰু সেৱাৰ পিছত আজি বহাগৰ প্ৰথম দিনা সকলো ভকত বৈষ্ণৱ একেলগে নাম লৈছে। নামৰ শেষতে প্ৰসাদ, প্ৰসাদৰ পাছত ইয়াত ভোগ দিয়া হয়। চেনি দিয়ে, মানে মিঠা বগা ভোগ চেনি দিয়াব দেখুৱাই দিয়ে। চব চেনি বগা ইয়াত ভোগ দিয়ে, অকল চেনি সকলোকে দিছে। যিমান ভক্ত বহি আছে চাই থাকক, দেখাই আছোঁ। সেৱা কৰিলোঁ, সেৱা কৰি
এখন লহারিকে মালা চালা দিলে মালা দিয়া হল এটা ঘরে গই আছো ভিডিও চাবছো যদি চাই ভাল পালে লাইক করব কমেন্ট করব শেয়ার করব আর সাবস্ক্রাইব করে দিব সাবস্ক্রাইব করলে কোন আগবাড়ি যাবে ভিডিও কোন সকলে সাবস্ক্রাইব করে করে আগবাড়িতে সহায় করে আর এটা নতুন ভিডিও পালে কিন্তু আজি আইছো সকলে রঙালী বিহু শুভেচ্ছা জানাই আজিলে আইছো।